Rokham Obhijantrik Mohabidyalayot etiare pora kothur hobo kotripokkho arokhir sahayot protito somossar samadhan koribo lagibo hatjon koi chatroi mohabidyalay kotripokkho gobokoto kora nasil nikha ulai jaute protijon chatror bahogriho jabo mohabidyalay kotripokkho Chaluk paristhito Ahom Obhijantrik Mohabidyalayor 7 number chatrabahor 7jon koi chatroy ek bhoyankor pot durghotonat mrityu kakoli luar pasote rajyajuri protikriya srishti hoi ase prashno utthapon hoise Obhijantrik Mohabidyalayor chatrabahor kortripokkhor bhumikat loi aru tar majote Ahom Obhijantrik Mohabidyalayor 7 number hostelot sangbad madhyomor probesh nishiddho korile kortripokkhoy সংবাদ মাধ্যমক বাধা আরোপ করে ছাত্রাবাসৰ গেটত এবার আৰি দিলে পোস্টার হয়তো কর্তৃপক্ষৰ কৰবাত ভয় হৈছে ভিতৰৰ বাস্তৱ সত্যবোৰ সংবাদ মাধ্যমে ৰাজহুৱা কৰিব বুলি যাৰ বাবে এনে সিদ্ধান্ত লবলৈ তেওঁলোক বাধ্য হৈছে ছাত্রাবাসত শৃংখলাবদ্ধ পৰিবেশৰ সৃষ্টি কৰিব নোৱাৰা অসম অভিযান্ত্ৰিক মহাবিদ্যালয় কর্তৃপক্ষই সংবাদ মাধ্যমক টার্গেট কৰি লোৱাটো সকলো হতবাক হৈ পৰিছে ইয়াৰ মাজতে অসম অভিযান্ত্ৰিক মহাবিদ্যালয় কর্তৃপক্ষৰ পৰা কোৱা হৈছে ইতিয়াৰে পৰা তেওঁলোক কঠোৰ হ'ব আৰক্ষীর সহায়ত প্ৰতিটো সমস্যাৰ সমাধান কৰিব কৰ্তৃপক্ষৰ মতে 7জনকৈ ছাত্ৰই নিহাৰ ভাগত ওলাই যোৱাৰ কথাটো কৰ্তৃপক্ষক অৱগত কৰা নাছিল ইমান সিৰিয়াসলি লব লাগে যে উত্তৰ লৰা গৈছে আহিছে আজি যদি কালি এক্সিডেণ্ট নহল এটা হয়তো কোনো গমে নহল এই কথাটো এতিয়া অলপ কাৰণ হ'ব আৰু মোক চাই কোনো সিদ্ধান্ত নহ'ব কোন ক'ত গৈছে কিয় গৈছে এইটো ক্লিয়াৰ কাট লাগিব পাৰিলে চিচিটিভি কেমেৰা আমি ইনষ্টল কৰিম ইতিয়াৰে পৰা প্ৰতিজন ছাত্ৰৰ বাসগৃহত যাব মহাবিদ্যালয় কৰ্তৃপক্ষ আনকি গোটেই বিষয়টো সন্দৰ্ভত অনুষ্ঠিত হ'ব বৈঠক আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট